এই সাতটা গুণ আয়ত্ত কৰক, ৰাজকীয় জীৱন যাপন কৰিব পাৰিব। ভগৱানৰ সৃষ্টিত কোনো বৈষম্য নাই। সকলোকে এই পৃথিৱীত ভগৱানে এটি শিশু হিচাপে জন্ম দিয়ে। সকলোকে দুখন হাত, দুটা চকু, দুখন ভৰি দিয়ে। অৰ্থাৎ ভগৱানৰ সৃষ্টিত বৈষম্য নাই। জন্ম হৈয়ে সকলোৱে সংগ্ৰাম কৰে। সোণৰ চামুচ মুখত লৈ জন্মগ্ৰহণ কৰা বুলি ভবা ব্যতিক্ৰমী দুই এজনক বাদ দি বাকী সকলোৰে অৱস্থা একেই। সকলোৰে একেই সংগ্ৰাম, কিন্তু তাৰ মাজত কিছুমানে প্ৰতিষ্ঠা লাভ কৰে ৰজাৰ দৰে, কিছুমান প্ৰজাতকৈও অধম হৈ ৰৈ যায় এই পৃথিৱীত। একেই সুবিধা, একেই ভাত মাছ খায়ো কিয় একাংশ মানুহৰ জীৱন তেনেই পুতৌ লগা আৰু একাংশৰ ৰাজকীয় জীৱন। আহক আজি কথাখিনি বিশ্লেষণ কৰোঁ। বনৰজা সিংহৰ পৰিচিত কাহিনীটোৰেই আপোনাক কিছু কথা কম আজি। মাত্ৰ সাতটা কথাত গুৰুত্ব দিলে আপুনিও ব্যক্তিগত জীৱনত ৰজাৰ দৰেই জীৱন কটাব পাৰিব। সিংহ ব্যতিক্ৰম গৃহত, কিয় সিংহই জন্মহে ৰজা হয়। ৰজাৰ পুতেক ৰজা হোৱা কাহিনী নহয় এইটো। সিংহ পোৱালিটোৱেও এক নিৰ্দিষ্ট প্ৰক্ৰিয়াৰ মাজেদি ডাঙৰ হৈ বনৰ ৰজা হৈ পৰে। কিন্তু কিহৰ বাবে যুগ যুগ ধৰি সিংহ বনৰ ৰজা হৈ আছে? আচলতে ইয়াৰ আঁৰত আছে সিংহৰ সাতটা বিশেষ গুণ। যি গুণৰ বাবে সিংহক বনৰ ৰজা বুলি কোৱা হয়, সেই গুণ আয়ত্ত কৰিব পাৰিলে হয়তো আপুনি জীৱনত ৰাজত্ব কৰিবলৈ সক্ষম হ'ব। আহক তেনেহ'লে পৰম নকৰি আমি কথাখিনি পাতিবলৈ লওঁ। নম্বৰ এক, সিংহক আন জন্তুতকৈ পৃথক কৰা প্ৰথমটো কাৰণ হৈছে শিকাৰ প্ৰতি থকা আগ্ৰহ। আচলতে সিংহই জন্ম হৈয়ে এই গুণ লৈ আহে। সেয়েহে সিংহৰ কণমানি পোৱালিটোৱেও সৰুৰে পৰাই কিদৰে চিকাৰ কৰিব লাগে আয়ত্ত কৰে। সৰুৰে পৰাই সিংহ পোৱালীয়ে পিতৃ মাতৃক দেখি চিকাৰৰ কৌশল আয়ত্ত কৰে। সিংহৰ এই গুণ মানুহৰ বাবেও প্ৰয়োজনীয়। শিকাৰ কোনো বয়স নাথাকে, নাথাকে কোনো নিয়ম। আপুনি কেতিয়াবা কোনো সৰু মানুহৰ পৰাও শিক্ষা লাভ কৰিব পাৰে। আনকি শত্ৰুৰ বিশেষ কোনো গুণৰ পৰাও জ্ঞান অৰ্জন কৰিব পৰা ব্যৱস্থা এই পৃথিৱীত আছে। বিশ্বত এনে বহু মনুষ্য আছে যি নিজৰ গোটেই জীৱন জ্ঞান লাভতেই পাৰ কৰিছে। সেয়েহে আমি কোনো নজনা কথা শিকাৰ ক্ষেত্ৰত পিছহুহুকিব নালাগে অথবা লাজো কৰিব নালাগে। যিমানেই শিকিব পৰা যায় সিমানেই জ্ঞানৰ পোহৰেৰে নিজৰ চৌদিশ আলোকিত কৰিব পাৰি। নম্বৰ দুই, এইবাৰ আমি আহিছোঁ সিংহক বনৰজ্জা কৰা দ্বিতীয়টো গুণলৈ, আৰু সেই দ্বিতীয়টো গুণ হৈছে প্ৰশিক্ষণ। সিংহ পোৱালি এটা সৰুৰে পৰা শিকোৱা হয় চিকাৰ কিদৰে কৰিব লাগে। যেতিয়া অলপ ডাঙৰ হয়, লাহে লাহে সৰু সৰু জন্তু চিকাৰ কৰিবলৈ আৰম্ভ কৰে পোৱালিটোৱে, আৰু এনেদৰেই এদিন ডাঙৰ ডাঙৰ জন্তু বধ কৰিব পৰা হৈ উঠে বনৰ ৰজা সিংহ। মানুহৰ জীৱনটোতো এই কথা খুবেই প্ৰযোজ্য। প্ৰশিক্ষণ তথা নিয়মিত অনুশীলনে মানুহক যিকোনো কাম কৰিবৰ বাবে সক্ষমতা আনি দিয়ে। নম্বৰ তিনি, বনৰজা সিংহৰ আন এটা গুণ হৈছে ধৈৰ্য, যিটো মানুহৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ। সিংহ এটাই চিকাৰ কৰাৰ বাবে যথেষ্ট ধৈৰ্য ধৰিবলগীয়া হয়। কেতিয়াবা জোপোহাৰ আঁৰত ঘণ্টাৰ পিছত ঘণ্টা চিকাৰৰ বাবে চুপ লৈ থাকে। আনহাতে কেতিয়াবা জন্তুৰ জাকৰ মাজৰ পৰা এটাক নিজৰ চিকাৰ হিচাপে স্থিৰ কৰি লৈ নিজৰ লক্ষ্য লাভ কৰিবলৈও বা লক্ষ্যত উপনীত হ'বলৈও ধৈৰ্য সহকাৰে অপেক্ষা কৰিবলগীয়া হয়। মানুহৰ বাবে এই কথা কিমান জৰুৰী। নম্বৰ চাৰি, জীৱনত সফল হ'বলৈ এটা লক্ষ্য স্থিৰ কৰি লোৱা অতীৱ প্ৰয়োজন। লক্ষ্য নিৰ্ধাৰণ কৰি তাত উপনীত হ'বলৈ ধৈৰ্য সহকাৰে আগুৱাৰ গুণ আপুনি আয়ত্ত কৰিব লাগিব। অৰ্থাৎ স্থিৰ লক্ষ্য, ধৈৰ্য সহকাৰে আগুৱাই যোৱা। কিছু লোক আছে যি আনৰ কথা শুনি সঘনে লক্ষ্য সলনি কৰে। দৃষ্টি থাকিলে লক্ষ্য নেহেৰায়। আনৰ কথা শুনি লক্ষ্য সলাই থকা লোক প্ৰায়ে বিফল হোৱা দেখা যায়। সেইবাবেই বনৰ ৰজাৰ দৰে ধৈৰ্য সহকাৰে নিজৰ লক্ষ্যত উপনীত হ'বলৈ আপুনি আগুৱাই যাব লাগিব। লক্ষ্য স্থিৰ কৰি ধৈৰ্য সহকাৰে আগুৱাই গ'লে আপুনি সফল হ'বই। নম্বৰ পাঁচ, জীৱনত সফল হ'বলৈ সিংহৰ দৰে ভয়হীন অৰ্থাৎ নিৰ্ভীক হোৱাটো অতিকে দৰকাৰ। সিংহক বনৰ ৰজা হোৱাত এই গুণটোৱে বিশেষ ভূমিকা লয়। সিংহই কেৱল অকলশৰীয়া জন্তুৰেই চিকাৰ নকৰে। জাকৰ মাজত যেতিয়া এটা সিংহ অকলে চিকাৰ কৰিবলৈ সোমাই যায়, তেতিয়া জন্তুৰ জাকে ঘেৰি ধৰিলেও বনৰ ৰজাই ভয় নকৰে। অকলেই সেই প্ৰত্যাহ্বানৰ বাবে যুঁজিবলৈ সাজু হয়, যুঁজ দিয়ে। মানুহকো সিংহৰ দৰে যিকোনো পৰিস্থিতিত যিকোনো প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব পৰা গুণটোৰ অতিকে প্ৰয়োজন। যিমান ডাঙৰ সমস্যা অথবা প্ৰত্যাহ্বান নহওক কিয়, তাৰ সন্মুখীন যদি আমি সাহসিকতাৰে মানুহ হওঁ, তেনেহ'লে জীৱন যুঁজত জয় নিশ্চিত। নম্বৰ ছয়, সিংহৰ আন এটা বিশেষ গুণৰ কথা ক'ব খুজিছোঁ। সেয়া হৈছে নিজৰ লক্ষ্যত উপনীত হ'বলৈ অন্তিম পৰ্যায়লৈকে যাবলৈ সাজু থকা। যেতিয়া এটা সিংহই চিকাৰৰ পিছত দৌৰে যেন এনে লাগে, সিংহটোৰ এয়াই অন্তিম দৌৰ, আৰু নদৌৰে সিংহটোৱে।
সমস্ত শক্তি লগাই দিয়ে নিজের লক্ষ্যত উপনীত হবলৈ। একই কথা প্রযোজ্য মনুষ্য জীবনতো। যদি কোনো লোকে নিজের লক্ষ্যত উপনীত হবলৈ যিকোনো পর্যায়লৈ যাবলৈ সাজু থাকে, মৃত্যুয়েও নিজের লক্ষ্যর পৰা আঁতৰাই আনিব নোৱাৰাকৈ মানসিকভাবে যদি সেই মানুষ শক্তিশালী হয়, তেনেলোকে যিকোনো কারণ বা পরিস্থিতিত দেরিকৈ হলেও নিজের লক্ষ্যত উপনীত হবয়। নম্বর সাত আর শেষত সিংহর অর্থাৎ বন রজার অন্তিমটো গুণৰ কথা কব খুজিছো আপোনাক। সিংহই কেতিয়াও জাক পাতি নাথাকে, চাবচোন অকলশরিয়া এক গুরুগম্ভীর জীবন যাপন, যি গুণে সিংহক বনৰ ৰজা হোৱাত প্রধান অৰিহণা যোগায় আনৰ পৰা পৃথক। আমি এনেদরেও কব পাৰো যে সিংহই ইয়াৰ দ্বারাই রজার আত্মসন্মান আৰু মর্যাদা বজায় রাখে, যাক আপুনি সেলফ রেসপেক্ট আৰু ডিগনিটি বুলি কব পাৰে, ভাবিব পাৰে। মানুহেও সদায় এই দুইটা গুণ বজায় রাখি জীবনত আগবাঢ়িব পাৰে। অতি বেশি সামাজিক হলে মানুষে কেতিয়াবা আনৰ ওপৰত অধিক নির্ভরশীল হয়ে লক্ষ্যত উপনীত হবলৈ কিছু কষ্টত পড়বলগিয়া হয়। গতি সমাজত থাকিও নিজের একটা স্থান সুকিয়া বনাই লওয়াটো সফল জীবনের আন এক মন্ত্র। নিজের লক্ষ্যত উপনীত হবলৈ অকলে আগুয়াই যার সাহস রাখব পাৰিব লাগিব। এই সকল কথার প্রায় আপুনি এটা কথায় নিশ্চিত হোক, যিদরে জঙ্গলত যিমান জন্তু থাকিলেও রজা হওয়ার ক্ষমতা বা গুণ কেবল সিংহর আছে, আর ঠিক সেইদরে নিজে বিচরা ধরনের জীবনের লক্ষ্যত উপনীত হওয়া লোকও কম আছে, যিয়ে সিংহর দরে গুণবর আয়ত্ত করব পাৰিছে। গতি আপুনি বা মই যদি ইচ্ছা করো সিংহরপরা এনে শিক্ষা লৈ আপুনি শিকিব যদি খোঁজে, প্রতিটি কথাতেই কিবা নহয় কিবা শিক্ষা পাব। গতি সিংহর প্রায় শিকনি হিসাবে লৈ এই সাতটা গুণ আয়ত্ত করে আপনিও যদি নিজের জীবনত সিংহ হব খোঁজে, রজার দরে জীবন যাপন করব খোঁজে, সিংহর দরে ব্যক্তিগত জীবনত রাজত্ব করব খোঁজে, কিছু ধৈর্যশীল, লক্ষ্য স্থির, এই যে সাতটা গুণের কথা কলো, এই সাতটা গুণের অধিকারী হব লাগবে।